আৰু এইফালে দাদা চাব পাৰে ইয়াৰ ছাগলী আৰু এইফালে মুৰ্গী লৈ আহিছে। দাদা আপোনাৰ এনে ঘৰত কি ক্ষতি হৈছে? চব ডুব গৈছে নেকি? ডুব গৈছে। এইফালে চাওক ঘৰত একদম পুৰা পানী সোমাই গৈছে এনেকে চাওক। এইখন গাড়ী এতিয়া মানে উঠাব চেষ্টা কৰি আছে এনেকে চাওক। আৰু এই বিল্ডিংটো এতিয়া ভাঙি পৰো পৰো অৱস্থা, কেতিয়া ভাঙি পৰে একো গেৰাণ্টি নাই ইয়াৰে। চাওক এনেকে সেয়া গাটা আছে কলো গাটাকে নাই। থেংক ইউ আপোনাৰ বৰমা কলেজৰ ৰাস্তা আৰু বাছ। বানপানীৰ সময় এতিয়া চবফালে পানী পানী হৈ গৈছে আৰু এয়া গাঁৱৰ তিৰোতাসকলক চাওক কি ধুনীয়াকৈ এনেকৈ জাকৈ মাৰিব ওলাই আহিছে। গাঁৱৰ গোটেইবোৰ তিৰোতা এনেকৈ চাওকচোন আপোনালোকে কমেণ্ট কৰি জনাওক আপোনালোকে এনেকৈ জাকৈ মাৰি পাইছেনে নাই। খালৰ মাছ গোটেই ওলাই গেল, এতিয়া কিনি খাব লাগব, খাব লাগলি। ৰাতিপুৱাৰ পৰা কি পানী উঠি গ'ল আমাৰ এইফালে এনেকৈ চাব পাৰে। এইফালে পুখুৰীটো পুৰা ফুল পানী উঠিছে এনেকৈ। এইফালে মায়ে মানে ৰাতিপুৱাই আজি গাখীৰ দৌৰ কৰিছে। এইফালে চাওক পুৰা প্লাষ্টিক চাষ্টিক লৈ লৈছে মাথাত এনেকৈ, কাৰণ বহুত বৰষুণ দি আছে। আৰু এইফালে মায়ে গাখীৰ খীৰাই আছে এনেকৈ ৰাতিপুৱাই ৰ বেছি নলায়, খুব বেছি ওলায় যদি 1 পোৱামান ওলাব। আমাৰ বাৰীৰ পানীবিলাক ওলাই এনেকৈ আহি এনেকৈ ইফালে ওলাইছে চাওক। এয়া এইফালে চাওক পানী পানী পানী। ৰাতিপুৱাই মুখ হাত ধুই কুহুমীয়া গৰম পানী এগিলাচ খোৱাটো খুবেই জৰুৰী। ময়ো সদায় খাওঁ, আপোনালোকেও চাগে খাই নিশ্চয়। চ' এইফালে এতিয়া ৰাতিপুৱা চাহটো খাই দিওঁ। ইফালে আজি বহুত দিনৰ মূৰত ৰাতিপুৱা চাহ খাম। মইতো এনেই নাখাওঁৱে মানে ৰাতিপুৱা চাহ, উঠোতে দেৰি হয় ন। খুৰী ইফালে ইয়াত চাকি দি আছে এনেকৈ গোঁসাই ঘৰত। এইফালে কিনকিনীয়া বৰষুণ আৰু মা এইফালে খানা যোগাৰ কৰি আছে। ৰাতিপুৱাৰ খানা কি বনাই দিছা আজি? আজি আলু পিটিকা। আলু পিটিকা। তো এইফালে কিবা কিবি বনাই আছে এনেকৈ। চ' এয়া চাওক পুৰা পানী এনেকৈ ৰাস্তাত। তো এইফালে চাওক, এইফালে পুৰা জাল পাতিছে এনেকৈ। তো ইয়াতে মাছ উঠিব। চ' এইফালে আলু বইল হৈ আছে আমাৰ এনেকৈ খাব পাৰে। এয়া পিঁয়াজ চিয়াজ কাটি একদম ৰেডি। আজি ৰাতিপুৱাৰ ভিডিঅ'টো পাছফালে থকা ধুনীয়া ফুলখিনিৰে আৰম্ভ কৰিলোঁ, যাতে আজিৰ দিনটো আমাৰ ভালে ভালে যায়। আৰু এইডালক আপোনালোকে কি বুলি কয় কমেণ্ট কৰি জনাব দেই। চ' এইফালে এতিয়া মায়ে যাব গৰু দিব। এইফালে চাব পাৰে এনেকৈ। এই দুটা হ'ল আমাৰ গৰু, দুটা নহয় 3টাই হয় বাৰু। আজি আমাৰ ৰাতিপুৱাৰ খানা এইফালে চাওক। এয়া একদম ফ্ৰেছ আলু এইফালে, আৰু একদম ধুনীয়াকৈ এইফালে খুৰীয়ে গিলাচেৰে একদম মিহি কৰি আছে এনেকৈ। ৰাতিপুৱাৰ তাজা খানা এতিয়া খাম অলপমান পাছত। এতিয়া যে ইয়াতে জাল পাতা দেখাইছিলোঁ, বম ডাঙৰ এটা মাছ লাগি আছে। এইটো চাওক, এইটো এয়া মাছ শ'ল মাছ। এতিয়া ঘৰত ভাত চাত খাই ওলাই আহিলোঁ অলপমান পানী চানী চোৱাৰ কাৰণে। আৰু এইফালে বিজু আছে। আমাৰ চকৰ ফালে গৈ আছোঁ এতিয়া। চবফালে পানী পানী। ইফালে চাওক এয়া পানী, ৰাস্তাটো আছে ইফালে পানী এনেকৈ। আৰু ইফালে ইমান মানুহ গোট খাই আছে এনেকৈ চাওক। কিয় খাই আছে? কাৰণ এইফালে মাৰি আছে জাল, সেইকাৰণে মাছ চাছ একো পোৱা নাই। চ' ফ্ৰেণ্ডছ, এতিয়া বৰষুণটো অলপমান কমিলে আৰু এতিয়া দুপৰীয়া খানা বনাব লাগে। চ' এইফালে আমাৰ খুৰীয়ে এইফালে আজি কি কাটি আছে? এইফালে এনেকৈ কলৰ ডিলা। দিলা তাকে খাব লাগব। মানুহগিলা মাছ পাইছে ঠিকছে, মাছ আমাৰ দেখি নাই। খালৰ মাছ গোটেই ওলাই গেল, এতিয়া কিনি খাব লাগব, খাব লাগলি। চ' এইফালে এতিয়া মা এইফালে জুই ধৰিব এনেকৈ ভাত বনাবৰ কাৰণে। এইফালে জুই ধৰি আছোঁ ৰ। আৰু এয়া হ'ল কেঁকোৰা। এইফালে চাওক আমাৰ মাছ নাই, এইফালে কেঁকোৰা আনিছে 3টা। বেলেগে খাইছে মাছ, আমি খাওঁ কেঁকোৰা। আৰু এটা ভাবিছোঁ কি অলপমান বৰমা গৈ আহোঁ। বৰমাত মানে বহুত পানী হৈছে। আৰু এইফালে গাড়ী ৰেডি হৈ আছে এনেকৈ।
শুনিছোঁ ফ্ৰেণ্ডছ, বৰমাত বোলে পাগলাদিয়া নদীৰ মথাউৰি ভাঙি বহুত ডাঙৰকৈ বানপানী হৈছে। তো তাকে অলপমান চাব গৈ আছোঁ আৰু আপোনালোককো অলপমান দেখুৱাই দিম। আহি আমি বৰমা পালোঁ আৰু এতিয়া আমি কলেজ ৰোডৰ ফালে যাম। এইফালে গাড়ীখন থৈ দিলোঁ আৰু এতিয়া বৰমা আহি পালোঁ। আৰু মানে বৰমা যে একদম পূৰা পানীত ডুবি আছে। তো মানুহ আছে এইফালে বহুত, এনেকৈ চাব পাৰে এইফালে। বৰমা হ'ল মোৰ হোম টাউন, আপোনালোকে জানে যোনে যোনে মোৰ ভিডিঅ'বোৰ ৰেগুলাৰ চাই মানে। আৰু বৰমাৰ পৰা 12 কিলোমিটাৰ যাব লাগে মোৰ ঘৰ, 12 কিলোমিটাৰ 10 কিলোমিটাৰ হ'ব আৰু। তো এইফালে চাওক দোকান চোকান পূৰা বন্ধ এনেকৈ। আৰু এইটো হ'ল আপোনাৰ কলেজ ৰোড। এইফালে মোৰ ঘৰৰ এইফালে যাব লাগে, কলেজ ৰোডৰ ফালে যাব এনেকৈ। বৰমা টাউনত বানপানী। তো এইটো বৰমা টাউন এইফালে একদম। আৰু এইফালে ভাই ভাল খবৰ? একদম আছোঁ। এনেকুৱা অৱস্থা হৈছে মানে পাগলাদিয়া নদীৰ মথাউৰি ভাঙিছে, সেইকাৰণে এনেকুৱা অৱস্থা হৈছে। বৰমাৰ পৰিস্থিতি বহুতেই বেয়া। দোকান চোকান পূৰা কমপ্লিট বন্ধ। এইফালে চাওক, না এইফালৰ মানুহ এইফালে আহিব পাৰিছে, না সেইফালৰ মানুহ এইফালে আহিব পাৰিছে। এইয়া এনেকৈ পানী আহি আছে আপোনাৰ এইফালৰ পৰা মেইনকৈ। এইফালৰ পৰা কি সোঁত বৈ আহি আছে এনেকৈ চাওক। এয়া এইফালে দাদা পানীটো ক'ৰ পৰা আহি আছে? এইটো পাগলাদিয়া নদীৰ পাগলাৰ পানী। তো চাওক পাগলাৰ পানী আহি আছে এনেকৈ এইফালে। পূৰা ধাৰ, একদম পূৰা ধাৰ বৈ আছে এইফালে একদম পানী। দাদা পানীটো ক'ৰ পৰা আহি আছে? এইটো নদীৰ পৰা। না না নদীটোৰ নাম মৰাপাগলীয়া। মৰাপাগলীয়া ন? কথা মই কৈছিলোঁ মানে মৰাপাগলীয়া নদীৰ পৰা পানী ইয়াতে আহি আছে এনেকৈ। অৱস্থা বহুত বেয়া চবৰে একদম। এইফালে চাওক ঘৰত একদম পূৰা পানী সোমাই গৈছে এনেকৈ চাওক। এইফালে ঘৰৰ অৱস্থা একদম বেয়া। এইফালে পূৰা টাৱাৰ আৰু এইফালে পূৰা ডুব গৈছে এনেকৈ। ঘৰ চৰ এইফালে পূৰা ডুব গৈছে এইফালে চাব পাৰে আপোনালোকে। আৰু এইফালে দাদা এইটো পানীটো ক'ৰ পৰা আহিছে? এইটো পাগলাদিয়া নদী। পাগলা পানী ন? এইফালে দাদাহঁতে, দাদাৰ ঘৰ ক'ত? তোৰ সদায় চাওঁ মই ব্লগ আঞ্জা বঢ়িয়া হৈ থাকে। দাদাই বোলে মোৰ ভিডিঅ' সদায় চাই আঞ্জা বনাই থাকা না, মই খুব সদায় চাওঁ ডেইলি। বাকী শামুক চামুক খাই নে নাখায়? ভিলেজ ব্লগ নহয়, শামুক চামুক খাই নে নাখায়? মই খাওঁ। মই গাহৰিটো খুব ফেভাৰেট। আচ্ছা আচ্ছা, লগ পাই ভাল লাগিল বাৰু না। একদম তো মেইন পানী হৈছে আপোনাৰ এইফালৰ পৰা চাব পাৰে এনেকৈ। এইফালে আগত বাপৰে, আৰু এইফালে পানীৰ ধাৰ চাওক এনেকৈ। এইফালে পানী ইফালৰ পৰা আহি আছে এনেকৈ, আৰু মানুহ এইফালে চাব পাৰে এনেকৈ। বেয়া টানছে। এক ৰাতিৰ বৰষুণতে এনেকুৱা অৱস্থা হৈছে। মানে পাহাৰৰ ফালে বহুত বৰষুণ আহিছে, উত্তৰৰ ফালে, সেইকাৰণে আমাৰ ফালে পানীৰ প্ৰেছাৰটো বেছিকৈ পৰিছে। আৰু আমাৰ ফালেও আজি গোটেই ৰাতিটোৱে বৰষুণ। आप किधर से जाना है भाई? এইফালে বহুত দ হৈ আছে, সেইকাৰণে মানুহবিলাকে এইফালে অহা যোৱা কৰি আছে এনেকৈ এইডাল ৰছীৰে এনেকৈ। তো আমি এতিয়া ইফালে যাওঁ এনেকৈ। তো এনেকৈ আহি আছে, চব ৰছীৰে পাৰ হ'ব লগা হৈছে এনেকৈ। এইফালে চাওক বেগ চেগ লৈ টালি টপলা লৈ আহি আছে এনেকৈ। গাটা আছে ক'লো, গাটাকে নাই। থেংক ইউ তো এনেকৈ দাদাহঁতে মানে হেল্প কৰি আছে। আৰু যিবিলাক মানে বৰমাৰ সেইফালে হোষ্টেল হওক কিবা হওক চব মানে এইফালে আহি গৈছে, কাৰণ সেইফালে মানে পানীটো মানে বেছি হৈ আছে, চব এইটো পাৰ আহি আছে চব বৰমাৰ। আপোনাৰ বৰমা কলেজ যোৱা ৰাস্তা, আৰু বাছবোৰ ইফালে চলাচল কৰিব পৰা নাই যে এনেকৈ। এইফালে বহুত বাছ ৰখি আছে, ৰখি থাকিব লগা হৈছে এনেকৈ। ইফালে চাওক আৰু আগত পানী আছে বহুত।
চব দেখাই আছোঁ আজি একফালৰ পৰা লাইভ এইখন গাড়ী এতিয়া মানে উঠাব চেষ্টা কৰি আছে এনেকৈ চাওক পুৰা একদম পানীৰ তলত শুনি আছে এয়া এগাঁঠো পানী এনেকৈ এইটো হ'ল বৰমা কলেজ যোৱা ৰাস্তা এনেকৈ আৰু মোৰ ঘৰৰ এনেকৈ যাব পাৰে এইটো ৰাস্তাৰে চিধা একদম চিধা গ'লে পাই যাব আপোনালোকে আৰু চাওক ইমান পানী হৈছে এনেকৈ ফাৰ্ষ্ট টাইম এনেকুৱা বানপানী হৈছে মানে আমাৰ ইয়াতে আগে পিছে এনেকৈ হোৱা নাছিলে এইফালে চাব পাৰে এম্পায়াৰ একাডেমি আজি পুৰা পানীৰ তলত ডুবি গৈছে ত' এইবোৰ চব মানে কলেজ ষ্টুডেণ্ট হয় ত' এইফালে চাওক দাদাহঁতে ছাগলবোৰ কেনেকৈ লৈ আহিছে একদম ক'ৰ পৰা আছে ঘৰৰ পৰা একদম ঘৰৰ পৰা বেলেগত চিফ্ট কৰি আছে এইফালে দাদাই আৰু এইফালে দাদাক চাব পাৰে ইয়াৰ ছাগলী আৰু এইফালে মুৰ্গী লৈ আহিছে দাদা আপোনাৰ এনে ঘৰত কি ক্ষতি হৈছে চব ডুব গৈছে ডুব গৈছে ন তো দাদাৰ চব বোলে ডুব গৈছে এইফালে বহুত আছে এনেকুৱা হোৱা আৰু এইফালে চাওক এনেকৈ গাছ বাগৰি আছে তাৰপাছত আৰু এইফালে লাইনৰ তাৰবোৰ এইফালে এনেকৈ এইবোৰ চাওক চূৰ্ণ বিচূৰ্ণ হৈ আছে এইফালে গছ হ'ল আপোনাৰ এইডাল ভাঙি এনেকৈ পৰিছে এইফালে বৰমাৰ পৰিৱেশটো অলপমান দেখুৱাব ট্ৰাই কৰিলোঁ আজিৰ ভিডিঅ'টোত আৰু আপোনালোকে ভিডিঅ'টো পাৰিলে মানে শ্বেয়াৰ কৰিব আৰু এতিয়া মই ঘৰত যাম বডি মাখা চিংৰা হৈ কেনে ঘৰত যাম এনেকৈ তো ঠিক আছে লগ পাম এটা বেলেগ ভিডিঅ'ত